হেল্ল' এভৰিৱান, মোৰ হাতত থকা এই বেগটো কেনেকুৱা লাগিছে বাৰু? আজি এই বেগটোনো কেনেধৰণে মই ঘৰতে বনালোঁ তাকে দেখুৱাম। তাৰ বাবে আপোনালোকক প্ৰয়োজন হ'ব এনেধৰণৰ এডোখৰ কাপোৰ। এই কাপোৰবোৰ আজিকালি মাৰ্কেটত ইজিলি পাই যাব। এনেকুৱা চাইনি কাপোৰ হ'লে আপোনালোকে বিয়া বাৰুত ল'ব পৰা বেগ বনাব পাৰে। এতিয়া চাওকচোন কি ধুনীয়াকৈ মই কাপোৰখন এটা ফাইলৰ ফ্ৰণ্ট পেজ লৈ লৈছোঁ। তাতে ধুনীয়াকৈ গ্লু গানৰ সহায়ত আঠা লগাই দিছোঁ। এইখিনি আঠা লগাই হোৱাৰ পিছত মই বেক সাইড যিটো হ'ব মানে ভিতৰ সাইড হ'ব তাতো ধুনীয়াকৈ কাপোৰ এডোখৰ লগাই দিম। এই কাপোৰডোখৰ আপুনি শ্বাইনি কাপোৰ নহ'লেও হ'ব, চিম্পল কাপোৰ লগাব যাতে বেগটোত হাতখন ভৰাওঁতে আপোনাৰ মানে ভাল ফিল হয়। সফ্ট কাপোৰ হ'লে ভাল হয় আৰু। এইখিনিও মই ধুনীয়াকৈ গ্লু গানৰ সহায়ত টানি টানি ভালকৈ লগাই দিছোঁ। আপোনালোকে পাৰিলে কাপোৰডোখৰ ষ্ট্ৰিল মাৰি ল'ব। তাৰপিছত দুটুকুৰা মই এইটো সাইজত কাৰ্টুন কাটি লৈছোঁ, কাৰ্ডবৰ্ড কাটি লৈছোঁ। তাতো ধুনীয়াকৈ অন্য কালাৰৰ কাপোৰ এডোখৰ লগাই দিছোঁ। আপোনালোকে ভিডিঅ'ত দেখুৱাৰ ধৰণে বনালেই হ'ল। এইখিনি ধুনীয়াকৈ কভাৰ কৰাৰ পিছত মই আৰু এডোখৰ কাপোৰ কাটি ইয়াৰ ওপৰত লগাই দিম। এতিয়া চাওকচোন দুইফালে কি ধুনীয়াকৈ কভাৰ হৈ গৈছে। দুইটা সাইড মই ভালকৈ বনোৱাৰ পিছত এতিয়া গ্লু গানৰ সহায়ত মই বেগটোত লগাই দিম। আপোনালোকে অলপ টাইম হোল্ড কৰিব যাতে গ্লুটো ভালকৈ ইয়াৰ লগত ফিক্স হৈ যায়। অলপ টাইম টাইটকৈ ধৰি ৰাখিব। আৰু এই আমাৰ বেগ প্ৰায় কমপ্লিট হৈছেগে। ইয়াতে আৰু অলপ ধুনীয়া লুক দিবৰ বাবে মই মোৰ এযোৰ কাণফুলিৰ পৰা এপাত কাণফুলি লগাই দিছোঁ। কাণফুলি পাতটোতো মই অলপ গ্লু গান মাৰি দিছোঁ যাতে এইটো ফিক্স হৈ থাকে, লৰচৰ নকৰে। শেষত মই মুকুতাৰ মালা এডাল ইয়াৰ লগত লগাই দিছোঁ। আৰু এয়া ৰেডি হৈ গৈছে আমাৰ ট্ৰেণ্ডি হেণ্ডবেগ।